ইয়াত এবছৰ দেখিছে নহয় এবছৰটো উল্টাই লগাব লাগিব এই বস্তু এনেকৈ আছে বন্ধুসকল দেখিব পাইছে আমাৰ ড্ৰোন এইটো আৰু এইটো ড্ৰোন শ্বট বন্ধুসকল জনাবচোন আমাৰ ড্ৰোনটো নমস্কাৰ বন্ধুসকল আজি অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আৰু আজিৰ ভিডিঅ'টো হ'বলৈ গৈ আছে আমি এটা ড্ৰোন বনাম একদম ফেক ড্ৰোন যিটো আমাৰ হাততো ড্ৰোন কিনিবৰ কাৰণে ইমান টকা নাই যেনে তেনে সৰু মোবাইল এটা লৈ যেনে তেনে ব্লগ ভিডিঅ' বনাই আছোঁ আৰু এটা খালী মাইক এটা আছে বাৰু যিহেতু কোৱালিটি অলপ ভাল হ'ব লাগে অডিঅ' কোৱালিটিটো যাতে সকলোৱে বুজি পায় সেইকাৰণে মাইকটো আছে আৰু ট্ৰাইপড এটা আছে যিহেতু ভিডিঅ'ত ব্লগিং কৰি আছোঁ সেইকাৰণে ট্ৰাইপডটো আৰু মাইকটো আছে ড্ৰোন কিনিবতো পইচা নাই তথাপি আমি এটা ফেক ড্ৰোন এটা বনাম আপোনালোকে দেখিব পাব এই ড্ৰোনটো কেনেকৈ বনাইছোঁ কি কৰিছোঁ সেইটো ভিডিঅ' এপিছত সকলোৱে দেখিব পাব এতিয়া বৰ্তমান আমি এটা ড্ৰোন বনাম আপোনালোকে এতিয়া চাবলৈ পাব বন্ধুসকল ধৰক যিটো যোগাৰ লাগিব সেই যোগাৰ পাতিটো মই আগতে কৰি থৈ দিছোঁ এতিয়া সেইটো দি খালি এতিয়া মই বস্তুটো বনাম আৰু আপোনালোকে দেখিব পাব ভিডিঅ'টোত ইমান টাইম ৱেষ্ট কৰিব দিয়া নাই মই চ' বস্তুটো ৰেডি কৰি থৈ দিছোঁ এইটো দেখিব পাইছে ট্ৰাইপডটো আছে ট্ৰাইপডটো লাগিব এইটো মেইন জৰুৰী আৰু ইয়াত আছে টিউব আৰু এইফালে দেখিব পাইছে আৰু এইফালে দেখিব পাব আপোনালোকে ইয়াত এটা মস্ত কৰি বাঁহ দীঘল সেইটো দেখিব পাইছে এইটোৱে হ'ব আমাৰ ড্ৰোন এইটো ড্ৰোনৰ ষ্টেণ্ডটো হয় সিহঁতে ড্ৰোন দেখি বেয়া হাঁহি আছে এইটো দেখিছেনে নাই এইটো হৈছে হেৰি ট্ৰাইপডটো হয় এই ট্ৰাইপডৰ সুবিধাৰ ড্ৰোনটো বনাব পৰা যাব কেমেৰামেন হাঁহি থাকিব পৰা নাই মানে কি ড্ৰোন বনাই আছোঁ সেইকাৰণে টিপি টিপি হাঁহি আছে চাবি চাওঁ ৰ এক মিনিট ৰ দেখিব পাইছে আমাৰ ড্ৰোন প্ৰায় হৈ গৈছে বন্ধুসকল এইটো দেখিব পাইছে আমাৰ ড্ৰোন প্ৰায় সম্পূৰ্ণ হৈ গৈছে কিন্তু সম্পূৰ্ণ হোৱা নাই কিয় হোৱা নাই ইয়াত এবছৰ দেখিছে নহয় এই বস্তুটো উল্টাই লগাব লাগিব এই বস্তু এনেকৈ আছে চাওকচোন এইফালে এইটো খুলিব পৰা যায় এইটো বস্তু এনেকৈ ঘূৰাই দিলে এইটো খুলি যায় এইটো দেখিব পাইছে এইটো খুলি যাব এতিয়া খুলি গ'লে এইটো এনেকৈ ঘূৰাব লাগিব এইটো ঘূৰাই লগাব লাগিব এনেকৈ এইটো দেখিব পাইছে আমাৰ ড্ৰোন এতিয়া কমপ্লিট হৈ গৈছে বুলি ক'ব পাৰি এইটো ড্ৰোনটো এতিয়া কমপ্লিট হৈ গৈছে চাব কিমান দীঘল হৈছে চাই এইফালে দেখুৱা একেবাৰে খাৰাকৰ এইটো দেখিছে কিমান দীঘল হৈ গ'ল আমাৰ ড্ৰোন আৰু মই এখন আহি গ'লে এইটো চাওঁ কলগছ পাই যায় আমাৰ ড্ৰোন দেখিছে এইটো আমাৰ ড্ৰোন কমপ্লিট এতিয়া বন্ধুসকল দেখিব পাইছে এতিয়া আমাৰ ড্ৰোন প্ৰায় উৰিবৰ কাৰণে সাজু হৈ আছে আৰু ইয়াত দেখিব পাইছে এইটো আমাৰ বান্দৰ একটাৰ পিছত এটা উঠি আছে এইটো দেখা নাযাব পাৰে এয়া দেখিব পাইছে আমাৰ ড্ৰোনটো দেখিব পাইছে বন্ধুসকল আপোনালোকে সিহঁতে পূৰা কাজিয়া লাগি আছে চাওকচোন আমাৰ ড্ৰোনটো কিমানলৈ সক্ষম হৈছে চাবলৈ মই গম পোৱা নাই তথাপি আপোনালোকক যিমান পাৰিছোঁ দেখুৱাই আছোঁ আমাৰ এইটো বেছি টকাৰ ড্ৰোন নহয় মাত্ৰ 5,00,000 টকাৰ ড্ৰোন হয় ন এইটো ড্ৰোন শ্বট বন্ধুসকল জনাবচোন আমাৰ ড্ৰোনটো কেনেকুৱা হৈছে এইটো আমাৰ ড্ৰোন হয় ড্ৰোন নাই আৰু কি কৰিব আমি এনেকৈ ড্ৰোন বনাই পেলাই ভিডিঅ' বনাওঁ আৰু আজিৰ কাৰণে সেইটোৱে আৰু অলপ